এয়া আজি মহাষ্টমী শ্ৰী শ্ৰী দুৰ্গা পূজা আৰু তাৰ কাৰণে যাবৰ কাৰণে ৰেডি হৈছোঁ। আজি অকণমান ওচৰৰ পূজাখনতে ধূপ চাকি জ্বলাই থৈ আহোঁ বুলি ভাবিছোঁ আৰু তাৰপৰা যদি পাৰোঁ অকণ অকণ দেখুৱাম বুলি ভাবিছোঁ। আৰু এয়া এনেকৈ আমি ওলাই আহিছোঁ ঘৰৰ পৰা আৰু পূজা বুলি ক'লেইতো বেলুন, খেলনা, পেপা এইবিলাকতো আছেই। আৰু সৰুতে যিবিলাক বস্তু লৈ আমি খেলিছিলোঁ এতিয়াও সেইবিলাক দেখিলে আকৌ সৰুকাললৈ মনত পৰি যায়। আৰু লগতে আপোনালোক সকলোকে মোৰ ফালৰ পৰা, আমাৰ পৰিয়ালৰ ফালৰ পৰা দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু যিহেতু আজি বিজয়া দশমী হ'লেই মোৰ দিনটো অকণমান পলম হয় আৰু এতিয়া আমি এইখিনি আহি পাইছোঁহি আমাৰ ওচৰৰ পূজাখনতে। মই সেয়া অকণমান দোকান দেখুৱাইছোঁ আৰু মোৰ লগত এতিয়া ল'ৰাটোও আছে আৰু তাকো অকণ অকণ হয়তো আপোনালোকে দেখিবলৈ পাইছে। মোৰ ভিডিঅ'ত খুব কমেই ওলায় আৰু এতিয়া মই ইয়াতেই আহিছিলোঁ চাকি জ্বলাবৰ কাৰণে। চাকি বন্তি জ্বলোৱা হৈ গ'ল আৰু লগতে অকণমান সময় ইয়াতে বহি পৰিৱেশটো অকণমান দেখাবলৈ লৈছোঁ আৰু লগতে অকণমান নাম কীৰ্তন শুনিবলৈ লৈছোঁ। লগতে আজিৰ ব্লগটোত দুৰ্গা পূজাৰ ব্লগত আমিনো ক'লৈ ক'লৈ গৈছিলোঁ আৰু ইমান ধুনীয়া ডেকৰেশ্যন ক'ত কৰিছিলে ইত্যাদি সকলোবিলাক আপোনালোকক এফালৰ পৰা দেখুৱাই যাম। আৰু যদিও মোৰ দিয়াত পলম হ'ল আৰু সকলোৱে পূজা চাই উপভোগ কৰি সকলোৱে ব্যস্ত হৈ আছে গতিকে আমিও আছিলোঁ। আৰু এয়া এইখিনিতে হয়তো আপোনালোকে দেখি ফুৰিবই পাৰিছে, এইখিনি হৈছে আমাৰ গণেশগুৰি গণেশ মন্দিৰ ভাগ আৰু আমি ইতিমধ্যে আহি আহি পাই গৈছোঁহি এইখিনি গণেশগুৰি গণেশ মন্দিৰৰ সন্মুখতে থকা গণেশ উদ্যান। আৰু ইমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে বাঁহ বেত এইবিলাকৰ জৰিয়তে আৰু খুবেই ধুনীয়া লাগিছে পৰিৱেশটো। চাওকচোন বাৰু কিমান ধুনীয়াকৈ মাটিৰ বাচনবিলাকত, মাটিৰ পাত্ৰবিলাকত ৰং বিৰঙেৰে ধুনীয়াকৈ সজায় আৰু বাঁহ বেতৰো সামগ্ৰীয়েদি খুব ধুনীয়াকৈ পূজা মণ্ডপভাগ সজাইছে। আৰু ময়ো যিমানখিনি পাৰোঁ অকণ অকণ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এয়া ৰং বিৰং কলহবিলাক ইমান ধুনীয়াকৈ মাটিৰ কলহবিলাকত ৰং কৰিছে আৰু এনেকৈ বাঁহৰে তোৰণ বনাই পূজা মণ্ডপভাগ এনেকৈ শুৱনি কৰি তুলিছে আৰু ইমানেই ধুনীয়া লাগিছে এইবিলাক। সেয়ে মই এনেকৈ অকণ অকণকৈ হ'লেও মই আপোনালোকৰ আগত দেখুৱাবলৈ খুজিছোঁ আৰু এইটো চেলফি পইণ্ট কৰি দিছে। এয়া মানুহজনে মোক অকণ অকণ ভিডিঅ' কৰি দিলে, ফটো তুলি দিলে দুখনমান। আৰু এতিয়া আমি এইখিনি ভিতৰ ভাগৰখিনি দেখুৱাবলৈ খুজিছোঁ আৰু খুব ৰ'দো দিছে, বতৰ খুব ভাল আৰু মানুহখিনিয়ে ইমান ধুনীয়াকৈ পূজা এইবাৰ উপভোগ কৰিবলৈ পাৰিছে তাৰ কাৰণে খুবেই মনবিলাক মানে প্ৰফুল্ল হৈ পৰিছে। আৰু এয়া গণেশ বাবা মুখতে গণেশ বাবা এনেকৈ ৰাখিছে আৰু ইয়াতেই মই অকণ অকণ জীৱৰ আপোনালোকক দেখুৱাবলৈ খুজিছোঁ। আমি সেইদিনাখন ইয়াতে এনেকুৱা সময়ত আহি পালোঁহি, পুষ্পাঞ্জলিৰ সময় হৈছিলে, লগতে ইয়াতে প্ৰসাদ হিচাপত আমি খিচিৰিও পালোঁ, পুষ্পাঞ্জলিও দিব পাৰিলোঁ দেৱীলৈ বুলি আৰু এনেকৈ তাতে খিচিৰি খাই এতিয়া আমি গণেশগুৰিৰ ফালে আহি আছোঁ। ইয়াৰ দিছপুৰ বাৰোৱাৰী পূজা সমিতি যিখন আমাৰ মেইন গণেশগুৰিৰ পুৰণা পূজা সেই ভাগলৈ আমি আহি আছোঁ আৰু এইখিনি পৰিৱেশখিনি আপোনালোকক অকণ অকণ দেখুৱাবলৈ চেষ্টা কৰিম। যাত্রা মঙ্গলের জন্য
গণেশ গুৰি পূজা খোপাগতো আমি সেৱা কৰি লোৱা হ'ল। তাৰপাছতে ওলাই আহিছোঁ আৰু ওলাই আহি ডোম টমকে থোৱা ভুজিয়া, নিমকি, খুৰমা, জেলপি সকলোবিলাক দেখিতো মন প্ৰফুল্ল হৈ পৰেই। আৰু লগতে এতিয়া আমি আহি পাইছোঁহি এইখিনি হাউচিং হাউচ ফেডৰ ওচৰত থকা আমাৰ এখন আৰু এখন ওচৰৰে পূজা। আৰু এইখন পূজা একেবাৰে ৰাস্তাৰ কাষৰে পূজা আৰু ইমান ধুনীয়াকৈ বাঁহৰ বেতৰ ডলা, কুলা, চালনী, খৰাহী এই গোটেইবিলাক মিলাই ডেকৰেশ্যন কৰিছে। আৰু মানে ইমান ধুনীয়াকৈ গামোচাবিলাকো, লগতে কুলাবিলাক, খৰাহী, সৰু সৰু খৰাহীবিলাক আৰু যিহৰ ওপৰত লগাইছে এইখিনি পাতিৰ ওপৰত তেনেকৈ তেওঁলোকে লগাইছে। আৰু এখন এখন গামোচাও দিছে আৰু দেখিবলৈ ইমান ধুনীয়া লাগিছে, ফুলৰ নিচিনা আকাৰ দিছে। আৰু সেয়ে মই গোটেই মণ্ডপৰ ভিতৰভাগ এইখিনি মই অকণ অকণকৈ আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে হয়তো দেখিছে আৰু বৰ ধুনীয়া লাগিছে। আৰু ইয়াতে অকণ অকণকৈ একপি দুকপি আমি ফটো উঠিছোঁ আমি দুজনে। আৰু এয়া বৰ ধুনীয়াকৈ কুলা খৰাহীৰ সহায়তে আৰু লগতে বেচটো দিছে পাতিৰ। আৰু তাতে অকণমানি অকণমানি কেইজনমানৰ লগতে মই ফটো উঠিলোঁ দুকপিমান। আৰু এয়া ভিতৰৰ দেৱীভাগ, ইয়াতো পূজা চলি আছে আৰু সকলোতে সময়বিলাক অকণ অকণ হ'লেও বেলেগ। গতিকে ইয়াতো আমি সেৱা কৰি এতিয়া ইয়াৰ পৰাও অকণ অকণকৈ লাহে লাহে ওলাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওকচোন বাৰু কিমান ধুনীয়া লাগিছে। আৰু এনেকৈ কৰি আমি সেইদিনা পূজালৈ ঘূৰি আছোঁ আৰু সকলোৱে নিশ্চয় পূজালৈ ওলাই আহিছে পূজা উপভোগ কৰিবৰ কাৰণে। আৰু এবাৰ দেৱী মাৰো অপাৰ কৃপা আমাৰ সকলোৰে ওপৰত, বতৰ পানী খুবেই ভাল, গতিকে সকলোৱে খুব সুন্দৰভাৱে গোটেইকেইদিনেই পূজা ষষ্ঠীৰ পৰা আৰম্ভ কৰি দশমীলৈকৈ উপভোগ কৰিব পাৰিলে। আৰু এয়া অকণ অকণকৈ ময়ো দেখুৱাইছোঁ। শিৱ বাবাই এনেকৈ মূৰ্তি প্ৰতিষ্ঠা কৰি পেলাই আৰু অকণমান কাৰিকৰী তেওঁলোকে দেখুৱাই আছে। আৰু এয়া এইখিনি গধূলি ল'ৰাটোৱে যাওঁতে অকণমান কৰি আনিছিলে, গতিকে সেইখিনিও তেনেকৈ মই ইয়াৰ লগতে সংলগ্ন কৰি দিলোঁ। আৰু এয়া লক্ষী মন্দিৰৰ পূজা ভাগ। আৰু ইফালে ভেটাপাৰাৰ ফালে যাওঁতেও ভণ্টিহঁতক লগ পালোঁ, ভণ্টি, আৰু তেনেকৈয়ে একপি দুকপি অকণমান ফটো উঠিছিলোঁ। আৰু লগতে এই কপি আগদিনাখনৰ হয় তথাপিতো মই অকণমান আছিলে কাৰণে মই লগোৱাই দিলোঁ। আৰু এয়া পূজা চাই চাই এনেকৈ এনেকৈ অকণ অকণকৈ এইখিনি আহি ঘৰৰ ওচৰ পাইছোঁহি। আৰু এনেকৈ কৰিয়েই মই আমাৰ আজিৰ পূজাৰ ব্লগটো সামৰণি পেলাবলৈ খুজিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভালে কুশলে পূজা উপভোগ কৰিলে আৰু ময়ো এনেকৈ মোৰ আজি পূজা ব্লগটো ইমানতে সামৰণি পেলাব খুজিছোঁ।